নমস্কাৰ বন্ধুসকল, আজি যাবলৈ লৈছোঁ অগ্নিনাভ শিৱ মন্দিৰ। আপোনালোকে হয়তো মন্দিৰভাগৰ বিষয়ে শুনিছে বা ফেচবুকত দেখিছে। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। যিহেতু আমাৰ ঘৰৰ সন্মুখতে এবাৰ শিৱ মন্দিৰ আছে, তালৈ যোৱাৰ আগত মন্দিৰভাগত সেৱা এটা জনাই ললোঁ। বৰ্তমান আমি আহি পালোহি নাজিৰা। চ' আপুনি নাজিৰা টাউন পাৰ হৈ লেফ্ট ছাইডে যিটো ৰাস্তা আছে গেলেকি যোৱা, সেই ৰাস্তাটোৱেদি আপুনি সোমাই যাব লাগিব মন্দিৰ ভাগলৈ। তো এই ৰাস্তাতে যোৱাৰ পিছত আপুনি এটা ৰেলৱে ক্ৰছিং পাব। এই ক্ৰছিংটো পাৰ হৈ আপুনি দেখা পাব মন্দিৰ ভাগ লেফ্ট ছাইডে আছে। আৰু লগত যদি আপোনালোকে ধূপ চাকি লৈ নাহে বিশেষ অসুবিধা নাই, কাৰণ মন্দিৰৰ সন্মুখতে দোকান আছে, তাৰ পৰা আপোনালোকে ধূপ চাকি লৈ ল'ব পাৰিব। আৰু আপোনালোকে যদি বিশেষকৈ ইয়াত শৰাই দিম বুলি আহে তেতিয়া আপুনি খুব সোনকালে আহিব লাগিব, কাৰণ ইয়াত প্ৰায় ৰাতিপুৱা 4-5 বজাৰ পৰা এনেকুৱা ধৰণৰ প্ৰায় দীঘল লাইন লাগি থাকে। গতিকে আপোনালোকে খুব সোনকালে আহিব লাগিব ইয়াত শৰাই আগবঢ়াবলৈ হ'লে। ইয়াতো শাওন মাহ চলি আছে, আপোনালোকে গম পায়, তো মন্দিৰত বিশেষকৈ ভিৰটো অলপ বেছি হয়। তো বিশেষকৈ চাকি জ্বলাবলৈ হ'লে কোনো ধৰণৰ এনেকুৱা লাইন পাতিব নালাগে। তো আপোনাৰ ভিতৰলৈ গৈ দেখা পাব এনেকুৱা ধৰণৰ চাকি জ্বলোৱাৰ ব্যৱস্থা কৰি দিয়া হৈছে, গতিকে আপোনালোকে চাকি জ্বলাব পাৰিব। আৰু চাকি জ্বলাই হোৱাৰ পিছত আপোনালোকে অকণমান আগলৈ গৈ, বিশেষ কৰি পোনে পোনে আগলৈ গৈ এনেকৈ ধৰণে আপুনি আগত দেখা পাব ইয়াত আপোনাৰ গাখীৰ বা আপুনি যদি পানী ইয়াত ঢালিম বুলি ভাবে ইয়াত ঢালিব পাৰিব। ইয়াৰ যোগেদি আপুনি ভিতৰৰ শিৱলিংগ ভাগলৈ যোৱাৰ ব্যৱস্থা কৰি দিয়া হৈছে। লগতে দান পাত্ৰ আছে, আৰু বিশেষকৈ বাহিৰৰ পৰাই আপুনি যদি বাবাৰ এটা সেৱা ল'ম বুলি ভাবে তো ইয়াৰ সেৱা ল'ব পাৰিব। এই মন্দিৰভাগ বিশেষ কৰি অনলাইন মন্দিৰ হিচাপেও জনা যায়। চ' ফেচবুকত এটা পেজ আছে অগ্নিনাভ শিৱ মন্দিৰ বুলি, চ' শিখা মজুমদাৰ বেজবৰুৱা বাইদেউ এই পেজটো চলায়। চ' এই পেজটোৰ যোগেদি ইয়াত যি ৰাতিপুৱা আৰু গধূলি এভাগী ৰাজহুৱা বন্তি আগবঢ়োৱা হয়, সেই বন্তিভাগৰ সম্পূৰ্ণ লাইভ আপোনাৰ এই পেজটোত আগবঢ়োৱা হয়। লাইভৰ যোগেদি আপুনি সেৱা আৰু লগতে পূজাৰীদ্বাৰা আশীৰ্বাদো আপুনি ল'ব পাৰিব। আৰু যদি আপুনি অনলাইন শৰাই আগবঢ়াম বুলি ভাবে চ' ঘৰতে বহি, চ' এই পেজটোৰ যোগেদি আপুনি ইয়াত শৰাইও আগবঢ়াব পাৰিব। এনেকৈ ধৰণে শৰাই আগবঢ়াই আৰু অনলাইন যোগেদি সেৱা লৈও বহুত ভক্তসকলে মনৰ যিটো আশা সেই আশাটো সম্পূৰ্ণ পূৰণ হৈছে বুলি আমি দেখিছোঁ। গতিকে আপুনি এই পেজটোত এবাৰ চেক কৰি চাব পাৰে। অনলাইন যোগেদি সেৱা আগবঢ়োৱাৰ পিছত মানুহে যেতিয়া ফল পায়, গতিকে ইয়াত বহুত দূৰ দূৰৰ পৰা ভক্তসকল আহে। আৰু বিশেষকৈ এই মন্দিৰভাগ শুকুৰবাৰ আৰু শনিবাৰে বন্ধ থাকে, গতিকে আপোনালোকে যদি আহিম বুলি ভাবিছে অন্য বাৰত আহিব লাগিব, শনিবাৰ শুকুৰবাৰে যিহেতু মন্দিৰভাগ বন্ধ থাকে। আমি কিছু সময় ৰোৱাৰ পিছত আজিৰ যিভাগ ৰাজহুৱা বন্তি সেইভাগ আগবঢ়োৱাৰ সময় হৈছে। আহকচোন বন্তিভাগৰ একেলগে সেৱা লওঁ। শঙ্কুশবামভাগে নানালঙ্কারদীপ্তম স্ফটিকমণিনিভম পার্বতীশং ভজামি হে প্রভু অগ্নিনাভ সদাশিবদেবতা, এই শিবসকল বহু দূর দূরী আহি আপনার শরণারবিন্দত শরণাপন্ন হয়েছে। আমি তেখেতসকলের প্রত্যেকরে বন্তি উচৰ্গা কৰিবলৈ অসুবিধা হোৱাত আমি এগছি ঘৃতপ্ৰদীপ ৰাজহুৱাভাৱে তেখেতসকলৰ সকলোৰে হৈ পেলাই বাবাৰ চৰণত আগবঢ়াইছোঁ। বাবাই এই ঘৃতপ্ৰদীপ ভাগি মোৰ বুলি ঘৰণাপন্ন কৰি এই সেৱকসকলক আশীষ কৰক। এই আশীষৰ দ্বাৰাই তেখেতসকলৰ মনত যি সংকল্প লৈ আহিছে এই সংকল্প সিদ্ধি কৰক। আৰু তেখেতসকলৰ গৃহে গৃহে লক্ষী বসতি কৰক, বাণিজ্য স্থানত ধনে ধান্য উন্নতি বিধান কৰক, বিদ্যাৰ্থীসকলক বিদ্যাদান কৰক, সৰস্বতী মাতৃ কণ্ঠস্থিতি হওক, সজ বিদ্যাৱতী হওক, সজ বিদ্যাদান হওক। আৰু যিসকলে বিবাহ কামনাৰে আহিছে তেখেতসকলৰো বিবাহ স্থানত যি বাধা আছে সেই বাধাৰ পৰা বিমুক্তি কৰি প্ৰভুৰ আশীষৰ দ্বাৰাই সজ পাত্ৰ পাত্ৰী লভ্যমান কৰিবলৈ শক্তি বিধান দিয়ক। আৰু যিসকলৰ কৰ্কট ৰোগ হৈছে সেই বাবাৰ আশীষৰ দ্বাৰাই
তেখেতসকলৰো যাতে শৰীৰ আৰোগ্য হয় আৰু যিসকলৰ বাকৰুদ্ধ হৈ আছে এই বাকৰুদ্ধখিনি সন্মান কৰি বাগদান কৰিবলৈ প্ৰভুৱে কৃপা কৰক আৰু যিসকলৰ গৃহ শান্তিৰে দৃষ্টি দিছে সেই গৃহ শান্তি দূৰ কৰি গহৰিষ্ঠাৰী দোষৰ পৰা পৰিত্ৰাণ কৰি শৰীৰোৎপন্ন ব্যাধিভাগৰ পৰিত্ৰাণ কৰি ধনে ধান্যে লক্ষ্মী ভকতি কৰি ভগৱন্তৰ চৰণ শিবিবলৈ শক্তি বিধান দি সবাৰ মংগলময় কৰি কৃপা কৰক জয় সদাশিৱলা জয় হৰহৰ ইয়াৰ পাছতেই আমাৰ পূজা আৰম্ভ হ'ব পূজাৰ পাছতেই আপোনালোকৰ শৰাইবিলাক উচৰ্গা কৰা হ'ব উচৰ্গাৰ শেষত আকৌ ৰাজহুৱাভাৱে সেৱা হ'ব সেৱা লোৱাৰ পাছতেই আপোনালোকে নিৰ্মালি গ্ৰহণ কৰিব পাৰিব।